নতুনকৈ পদক্ষেপ ল'বলৈ ওলাইছে। এই পদক্ষেপটো চিটিজেন্স পাৰ্টিচিপেশ্যন ইন বাজেট প্ৰিপেয়াৰনেছ, মানে ৰাইজক বাজেট প্ৰিপেয়াৰনেছত আমি ইনভল্ভ কৰিবলৈ বিচাৰিছে। আৰু সেই এজ এ ষ্টেপ অফ ডেট গভৰ্ণমেণ্ট অফ আসামে আমাক এটা স্পেচিয়েল ফৰ্ম দিছে। এই ফৰ্মটো আপোনাক আমি দেখাই দিছোঁ। এই ফৰ্মটোৰ পৰা আমি গোটেই ৰাইজৰ পৰা ফিডবেকটো বিচাৰিছোঁ। এই আৰু এই ফৰ্মটো আমাৰ ট্ৰেজাৰী অফিচত এভেইলেবল। ৰাইজৰ পৰা আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে এই ফৰ্মটো কালেক্ট কৰি আপোনালোকৰ ফিডবেকটো এই ফৰ্মত লিখিত আকাৰে দিব। আৰু এই ফিডবেকখিনি আমি অসম চৰকাৰলৈ পঠাম। আৰু আপোনাৰ যিটো ফিডবেক দিব, এই ফিডবেকখিনি আমি যিটো নতুনকৈ যিটো বাজেট হ'ব 1920 বাজেটত, এইখিনি বস্তু আমি ইনকৰ্পৰেট কৰিবলৈ আমি চেষ্টা এটা কৰিম। আমি এই পদক্ষেপ হিচাপে আমি প্ৰত্যেকটা স্কুলত আমি এটা ছেমিনাৰ কৰিম, যিমানখিনি পাৰোঁ কাবাৰ কৰিবলৈ। আমি স্কুলছ, কলেজেছ, ছেল্ফ হেল্প গ্ৰুপকেইটাকো আমি ইনভল্ভ কৰিবলৈ বিচাৰিছোঁ, এন জি অ'ছকো ইনভল্ভ কৰিবলৈ বিচাৰিছোঁ। মুঠতে আমি ৰাইজৰ পৰা আমি এটা ফিডবেক বিচাৰিছোঁ যে আমাৰ আপোনালোকে বাজেটত আপোনালোকে কি বিচাৰে, এই বাজেটৰ যিখিনি আপোনালোকে বিচাৰে বা যিখিনি আপোনাৰ ভাবে যে এই বাজেটত ইনকৰ্পৰেট কৰিলে আপোনালোকৰ কাৰণে সুবিধা হ'ব, ৰাইজৰ কাৰণে সুবিধা হ'ব, সেইখিনি যদি আমাক ফিডবেকখিনি আমাক দিয়ে, সেইখিনি আমি অসম চৰকাৰক এই গোটেই ফিডবেকখিনি আমি গভৰ্ণমেণ্ট অফ আসামলৈ এইটো ফিডবেকখিনি আমি পঠিয়াই দিম। আপোনালোকে এই যিটো আমি ফৰ্ম ইতিমধ্যে দেখালোঁ আপোনাক, এই ফৰ্মখিনি আপোনালোকে ফিল আপ কৰি আমাৰ ট্ৰেজাৰী অফিচত এটা ড্ৰপ বক্স থাকিব, সেই ড্ৰপ বক্সত আপুনি এই ফৰ্মখিনি ডিপ'জিট দিব পাৰিব। লগতে এটা আমাৰ ৱেবছাইট আইডি আছে, সেই ৱেবছাইট আইডিটো অনলাইনতো আপোনালোকে এই আপোনালোকৰ ফিডবেকখিনি দিব পাৰিব। গোটেই প্ৰক্ৰিয়াটো আপোনাৰ 28 তাৰিখৰ ভিতৰত আমি শেষ কৰিম বুলি ভাবিছোঁ, আৰু আপোনালোকৰ সহায় সহযোগ আমি কামনা কৰিছোঁ। ধন্যবাদ।